হেল্ল' গাইজ, সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক আমাৰ গাঁৱত অনুষ্ঠিত হোৱা জেৰেঙাৰ সতী নাটকত মই লোৱা ডালিমিৰ দুটা দৃশ্যাংশ দেখুৱাবলৈ লৈছোঁ। যদি আপোনালোকে চাই ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব। নকৰে বুলি ক'ব নোৱাৰে ভালেজি, কিন্তু তহঁতৰ ইয়াত মই নিৰাপদ। তই আমাৰ ভাল লগা নাগাবৰতে সদায় থাকি যাবি। নাথাকিম বুলি তোৰ সন্দেহ হৈছে নেকি? তোৰ লগতে মই অলপো সন্দেহ নকৰে। ডালিমি, তহঁতৰ পাহাৰত থাকিবলৈ মই বৰ ভাল পাওঁ। তই এটা কথা কবি, আমাৰ ভাল লগা নাগা পাহাৰতে তোৰ কি বেছি ভাল লাগিছে? ডালিমি, মোৰ গোটেই পাহাৰখনেই ভাল লাগে। আৰু জুৰিটো আৰু চৰাইবোৰ আৰু গছ গছনিবোৰ আৰু আৰু যা, তাৰ মানে মোৰ লগতে তুই ভাল নালাগে। সেই পাহৰি তোক মই ভাল নালাগে বুলি কেতিয়া ক'লো? তাৰ মানে মোৰ লগতে তুই বেয়া পাৱ। নাই, তোক মই ভালকে পাওঁ। ভাল পাৱ? মোৰ লগতে তুই ভাল পাৱ? সঁচা কৈছা? সঁচা কৈছো। তই বেছি ভাল আছ। তই সি মোক ভাল পাৱ আৰু মই সি তোক বহুত বেছি ভাল পাওঁ। ভৈয়ামৰ ডেকা, তহঁতকো মোৰ বৰ ভাল লাগিছে। ঠিক আছে, ঠিক আছে।
বুখাই বনাইছে মোক কোনে বনাইছে? তোক বুখাই বনাইছে তোক কোনে বনাইছে? মোকো বুখাই বনাইছে পখিলা ৰং কৰি উৰি ফুৰে। মই কি পখিলাৰ পাছে পাছে ৰং কৰি উৰি ফুৰো, কিন্তু তই কিয় মন মাৰি থাক? ডাঙৰ হ'লে মানুহৰ মনলৈ দুখ আহে তই সৰু সেয়েহে তোৰ মনত কোনো দুখ নাই তেতিয়াহ'লে আমি কেতিয়াও ডাঙৰ নহ'ব। সৌটো কোনক হয়তো মোৰ নিতা আকৌ মাতে। সি নিশ্চয় ভৈয়ামৰ পৰা আহিছে তাক এবাৰ মাতি দেচোন যা ৰখিবি ঐ আকৌ আহিছে। ঐ মিতা ক'ৰ পৰা আহিল আৰু মিতা মাইকী মানুহ একটা গছত বান্ধি কেনে খুব মাৰিছে। তাত মানুহ লুকাই কেনে কান্দা কান্দি কৰিছে। মিতা তই নিজে দেখি আহিছ হয়তো মই নিজে দেখি আহিছে। কি কৰিছে শাস্তি দিয়া তিৰোতাজনীয়ে কষ্ট পাই কিনি খুব কান্দিছে। মিতা তই এতিয়া যাব। ঐ মিতা ঐ যাব যাবি সৰ্বনাশ কৈছে ডালিমী সৰ্বনাশ কৈছে আইয়া এইটো কথা আকৌ লাগাত কয়ে কাছে দেখোন। ডালিমী সৰ্বনাশ কৈছে মোৰ বুকুত যেন কোনোবাই কাৰ মাৰি দিছে মোৰ গোটেই গাটো কঁপিব লাগিছে ডালিমী মোৰ গোটেই গাটো কঁপিব লাগিছে তই এনেকুৱা নকৰিবি। কৰিবি তোৰ কি হৈছে? মইতো বুজাই ক'ব নোৱাৰিম ডালিমী সৰ্বনাশ হৈছে ডালিমী মই ভৈয়ামলৈ যাব লাগিব ডালিমী মই ভৈয়ামলৈ যাব লাগিব ডালিমী মই ভৈয়ামলৈ যাব লাগিব তই মোক এৰি নাযাবি অ। ডালিমী কথাবোৰ নুবুজ কিয় একো নুবুজে। তোক আমি বেছি ভাল পাই। তই মোক এৰি কেনে নাযাবি ঐ। ডালিমী মই আকৌ ভুল দেখিম ডালিমী মই যাম মোৰ দেৰি হৈছে মই ভৈয়ামলৈ যাব লাগিব ডালিমী তই থাক ডালিমী মোৰ দেৰি হৈছে তই থাক ডালিমী মই যাওঁ ভৈয়াম পালে তই মোক পাহৰি যাবি। বিপদৰ চাকৰি হাতুকি ফুটা এই দুৰ্ভাগ্য ভয়ামৰ দেখা সৰলা প্ৰকৃতিৰ মৰমী চাবলৈ কঢ়ি আনিছে কেঁচা চেনেহৰ চেকনি ঢালি আপোন কৰিছে ভয়ামৰ কপটতা দেৰি পৰি যোৱা এই নীৰৱ লোকত পৰ্বতীয়া গুণৰ মাধুৰী সানিছে আকৌ কৈছো তই মই তহঁতক পাহৰিম ডালিমী ভয়ামলৈ যাব লাগিব মোৰ দেৰি হৈছে ডালিমী মোৰ দেৰি হৈছে তই মোক এৰি কেনে মই নাযাবি। যাব লাগিব ডালিমী তই ডালিমী নাযাবি অ। মই বহুত কথা তই ক'লো নাযাবি মোক এৰি। তই ডালিমী নাযাবি অ। তই কথাবোৰ নুবুজ কিয় তই মোক এৰি যাবলৈ ইমান তৎপৰতা কৰিছ। যা তই। মই জানো তোক ধৰি ৰাখিব পাৰিম। গুচি যা। ডালিমী কৃতজ্ঞতাৰ
বাম আৰু দিয়ে ভয়ামৰ ইমূৰৰ পৰা সিমূৰলৈকে সকলোকে অকৃতজ্ঞ কৰি তুলিব পাৰে। কিন্তু মনত ৰাখিবি ডালিমী, এই ভয়ামৰ ডেকা অকৃতজ্ঞ নহয়। ডালিমী, কথাবোৰ বুজ। দেৰি হৈছে, তোমাৰ ভয়ামলৈ যাবই লাগিব ডালিমী। তই মোক এৰি নাযাবি অ' ভয়ামৰ ডেকা। তই মোক এৰি নাযাবি। ডালিমী, তই মোক এৰি নাযাবি ডালিমী, অ'। কথাবোৰ বুজ। তই মোক এৰি নাযাবি। লাগিব ডালিমী।